নমস্কাৰ মই ৰিমি হাজৰিকা সকলো কামৰ চলৰ মিছ কিছানলৈ স্বাগতম জনাই মুছলিম ভাই ভনীসকলক ৰমজান মাহৰ শুভেচ্ছা জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ চাৰিবিধ ইফতাৰৰ পকোৱাৰ ৰেচিপি। বহুত টেষ্টি ৰেচিপি ইফতাৰৰ টাইমত এইখিনি এই পকোৱাকেইটা বহুত বেছি দৰকাৰ। এই মই আজি বনালোঁ মগু দালিৰ পকোৱা, তাৰপাছত কোমোৰা, বেঙেনা আৰু ৰঙালাও পকোৱা। তেনেহ'লে চাওকচোন আহক কেনেকৈ মই বনালোঁ পকোৱাখিনি। তাৰপিছত এই মই মগু দালি পকৰিয়ে চাওঁ কিমান টেষ্টি হৈছে আৰু ধুনীয়া হৈছে দেখিবলৈ। আপোনালোকে দেখি অনুমান কৰিব কিমান টেষ্টি হয়। তাৰ কাৰণে মই দুকাপ মগু দালি এনেকৈ তিয়াই পেলাই ধুনীয়াকৈ চাফা কৰি ল'লোঁ। সেইখিনি এটা মিক্সাৰ জাৰত মই দিম, তাৰপিছত পেষ্ট বনাম। একেবাৰে বেছি গুড়ি গুড়ি কৰিব নালাগে, অলপমান গোটা গোটা থৈ দিব, তেতিয়া খাবলৈ বেছি ভাল হয়। এয়া টুকি ল'লোঁ এটা বাতি, তাৰপিছত 4-5 চামুচ আপোনালোকে পেষ্ট লওক এনেকৈ। তাৰপিছত এটা গোটা পিঁয়াজ ধুনীয়াকৈ কাটি লওক, 20 মিনিট হ'লেও হ'ব। তাৰপিছত দেখিছে আইজনী আধা চামুচ ধুনীয়া, আধা চামুচ হালধি, অলপমানকৈ ৰঙা জলকীয়া আধা চামুচ আৰু আধা চামুচ ধনচুৰ দিছোঁ। গৰম কৰি নিমখ দিছোঁ, তাৰপিছত মই দিম অলপমান বেকিং পাউডাৰ দিছোঁ। তাৰপিছত এতিয়া আকৌ দিব আপোনালোকে সৰু সৰুকৈ কটা জলকীয়া আৰু ধনিয়া। মই মানধনিয়া দিছোঁ, মানধনিয়া গোন্ধটো বহুত বেছি ধুনীয়া হয়। তাৰপিছত আপোনালোকে আকৌ দিব সেইখিনি ধুনীয়াকৈ মিক্স কৰিব। মিক্স কৰাৰ পিছত আপোনালোকে অলপ বেচন দিব, বেছি নালাগে, 1 চামুচ দিলেই হ'ব। বেচনখিনি ধুনীয়াকৈ মিক্স কৰক আৰু লগতে অলপ আদাৰ পেষ্ট আৰু অলপ নহৰু পেষ্ট দি দিব। সেইখিনি ধুনীয়াকৈ মিক্স কৰক। তাৰপিছত এখন কেৰাহীত অলপমান তেল গৰম কৰি সেইখিনি এতিয়া ধুনীয়াকৈ ভাজক। খিলুটি খিলুটিকৈ 3-4 মিনিটমান মিডিয়াম ফ্লেমতে ভাজক যেতিয়ালৈকে সেইখিনি ব্ৰাউন কালাৰ নহয়। এয়া মই দেখুৱাই দিয়া ধৰণে আপোনালোকে তেনেকৈ ভাজক। একেবাৰে ৰঙাকৈ ৰঙা হ'ব লাগিব, দেখিছে? ইয়াত খিলুটি খিলুটিকৈ ভাজিব। তাৰপিছত ইয়াত চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ। একেবাৰে সহজতে আপোনালোকৰ মগু দালি পকোৱা ৰেডি হৈ গ'ল। এইয়া মগু দালি পকোৱা আপোনালোকৰ ৰেডি। তাৰপিছত ইয়াত চাওক এতিয়া আপোনালোকে ধুনীয়াকৈ বনাই পেলাই খাওক। এইটো ডিছ বহুত টেষ্টি, আপোনালোকে নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰিছিলে। আৰু মই বনালোঁ বেঙেনা, কোমোৰা আৰু এয়া ৰঙালাও পকৰি কেনেকৈ বনালোঁ মই আপোনালোকে দেখুৱাইছোঁ। ধুনীয়াকৈ কাটি লৈছোঁ, একেবাৰে মিহি মিহিকৈ কাটিব। এয়া চাওক কোমোৰা, ৰঙালাও আৰু বেঙেনা এনেকৈ কাটি লৈছোঁ দুই চাইজত। তাৰপিছত মই এইটো কি কৰিম, এটা বেটাৰৰ কাৰণে এয়া 5-6 চামুচ বেচন ল'লোঁ। তাৰপিছত অলপ মই পিঠাগুড়ি লৈছোঁ, 2-3 চামুচমান ল'ব। তাৰপিছত আপোনালোকে অলপমান ৰঙা জলকীয়া গুড়ি ল'ব, 1 চামুচ ল'লেই হ'ব, বেছি নালাগে। তাৰপিছত ল'ব আধা নহৰু পেষ্ট ল'ব, 1/2 চামুচ ল'লেই হ'ব, 2 আদা আৰু নহৰু মিলাই এনেকৈ লৈছোঁ। তাৰপিছত আপোনালোকে ল'ব অলপমান বেকিং পাউডাৰ ল'ব, বেছি নহয় অলপ ল'লেই হ'ব। তাৰপিছত সোৱাদ অনুসৰি নিমখ দিব। তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স কৰক। মিক্স কৰি পেলাই অলপ অলপকৈ পানী দিয়ক। পানী দি পেলাই এটা ঘোলৰ সৃষ্টি কৰক, 1 কাপমান পানী দিলেই হ'ব। এয়া ঘোলটো ৰেডি হৈ গৈছে, দেখিছে? এনেকুৱা হ'লেই হ'ব। তাৰপিছত কেৰাহীত তেল গৰম কৰি সেইটোৱে ধুনীয়াকৈ কোমোৰাখিনি এনেকৈ ডুবাই ডুবাই, ঘোলতে ডুবাই ডুবাই আপোনালোকে লাহে লাহে সেইখিনি ভাজি থাকক। মিডিয়াম ফ্লেমত ভাজিব, এয়া মই দেখুৱাৰ দৰে আপোনালোকে এনেকৈ ভাজি থাকক। মিডিয়াম ফ্লেমত ইডলি খিলুটিকৈ 3-4 মিনিটমান আপোনালোকে ভাজিব। তাৰপিছত চাব কিমান টেষ্টি আপোনালোকৰ কোমোৰাৰ পকৰি ৰেডি হৈ গৈছে। সেই এনেকৈ লুটিয়াই মেলি দিব। তাৰপিছত লাইট ব্ৰাউন কালাৰ হৈ যোৱাৰ লগে লগে আপোনালোকৰ পকৰি ৰেডি হৈ গ'ল। ইয়াত চাওক কিমান ধুনীয়া হৈছে পকৰিখিনি, কোমোৰা পকৰি আপোনালোকক ৰেডি, এতিয়া আপোনালোকে খাব পাৰে। তাৰপিছত এনেকৈ ৰঙালাও পকৰিখিনি আপোনালোকে এনেকৈ ঘোলতে ডুবাই ডুবাই ভাজক। আপোনালোকে চাইজটো অলপ ডাঙৰ কৰিব পাৰে, মই সৰু সৰু কৰিছোঁ, মোৰ ৰঙালাওটো বেছি ডাঙৰ নাছিল, সেইকাৰণে মোৰ সৰু সৰু হৈছে। ডাঙৰ ৰঙালাৰ পকৰিখিনি বেছি ডাঙৰ হয়। এয়া চাওক গুটি ধুনীয়াকৈ তেনেকৈ ভাজক, বহুত টেষ্টি হয়। ৰঙালাওটো যদি মিঠা বেছি হয় তেনেহ'লে আৰু বহুত বেছি ভাল লাগে খাবলৈ ৰঙালাও পকৰিখিনি। এইখিনি হৈ গৈছে, ব্ৰাউন কালাৰ আহি গৈছে, আপোনালোকৰ ৰঙালাও পকৰিখিনি ৰেডি হৈ গৈছে, দেখিছে আপোনালোকে কিমান ধুনীয়া হৈছে দেখিবলৈ। তাৰপিছত তেনেকৈ বেঙেনাখিনিও এনেকৈ ভাজক, ঘোলাতে ডুবাই ডুবাই তেলত এনেকৈ ভাজক, মিডিয়াম ফ্লেমত 3-4 মিনিটৰ কাৰণে ৰুটিখিনিটোকৈ ভাজক। এয়া ৰুটিয়াই মেলি দিব, ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিব। মিডিয়াম ফ্লেমত গেছটো দিব, ৰঙা হোৱাকৈ ভাজিব,
বেছি ৰঙা হ'ব নালাগে এয়া দেখিছে বেঙেনাৰ পকৰি ৰেডি হৈ গৈছে প্ৰিয় দৰ্শক চাওকচোন কিমান ধুনীয়া হৈছে পকৰিখিনি আপোনালোকে বনালেই আপোনালোকে খাওঁ খাওঁ লাগিব বহুত টেষ্টি হয় আৰু বহুত সহজ হয় প্ৰিয় দৰ্শক আজি মই আপোনালোকৰ আগত ভিতৰৰ চাৰিটা পকৰি ৰেচিপি প্ৰেজেণ্ট কৰিলোঁ এয়া চাওক বেঙেনা কিমান ধুনীয়া হৈছে কোমোৰা মগু দালি তাৰপিছত ৰঙালাও আপোনালোকে নিজে যেতিয়া বনাই খাব তেতিয়া গম পাব এদিন আপোনালোকে নিশ্চয় ট্ৰাই কৰক ঘৰত বহুত ভাল হয় নিজেও খাওক বন্ধু বান্ধৱীসকলে সকলোকো খুৱাওক আৰু দৰ্শকসকল আজি মোৰ ভিডিঅ'টো কেনেকুৱা পালে এটা কমেণ্ট কৰিবচোন যদি ভাল পালে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ৰমেশ কিচেনৰ তৰফৰ পৰা সকলো দৰ্শককে মই বহুত বহুত ধন্যবাদ জনাম ধন্যবাদ।